এফালে অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ আয়োজন, আনফালে নেপালৰ প্ৰধানমন্ত্ৰী কেপি শৰ্মা অলিৰ পুনৰ দাবী যে ভগৱান শ্ৰীৰামৰ জন্ম হৈছিল নেপালৰ চিত্তবনত। শনিবাৰে অলিয়ে চিত্তবনৰ একাংশ বিষয়ৰ লগত মত বিনিময় কৰে। লগতে বিষয়াসকলক অলিয়ে চিত্তবনত ৰাম, লক্ষ্মণ আৰু সীতাৰ প্ৰতিমূৰ্তি লগাবলৈও আদেশ দিয়ে। উল্লেখ্য যে চিত্তবন জিলাৰ এটা অঞ্চলক অযোধ্যাপুৰী বুলি জনা যায়, সেয়েহে অলিয়ে বিষয়াসকলক চিত্তবনৰ অযোধ্যাক ৰামৰ জন্মভূমি বুলি মানি লৈ প্ৰচাৰ আৰু প্ৰসাৰ কৰিবলৈ কৈছে। ইফালে নেপালৰ বাতৰি কাকত দ্য হিমালয়ান্স টাইমছৰ মতে অলিয়ে চিত্তবনৰ একাংশ বিষয়াৰ লগত ফোনত কথা পতাৰ লগতে তেওঁলোকক কাঠমাণ্ডুলৈও নিমন্ত্ৰণ কৰে। অলিয়ে কয়, মোৰ বিশ্বাস যে ভগৱান ৰামৰ জন্ম অযোধ্যাপুৰীতে হৈছিল, ভাৰতত নহয়। এই কথা প্ৰমাণ কৰিবলৈ মোৰ ওচৰত তথ্য আছে। আনহাতে চিত্তবন জিলাৰ সাংসদ দিলকুমাৰী ৰাৱলে প্ৰধানমন্ত্ৰী অলিয়ে অযোধ্যাপুৰীৰ আশে পাশে সকলো ক্ষেত্ৰ সংৰক্ষণৰ কাৰণে কাম কৰিবলৈ আদেশ দিয়া বুলি কয়। লগতে প্ৰমাণ একত্ৰিত কৰিবলৈ অযোধ্যাক খান্দিবলৈ কোৱাৰ কথাও সাংসদ ৰাৱলে কয়। ইফালে একাংশই আকৌ কেপি শৰ্মা অলিৰ এয়া গাদী ৰক্ষাৰ অন্যতম কৌশল বুলিহে মন্তব্য কৰিছে। কাৰণ অলিৰ বিৰুদ্ধে বিচাৰিছে তেওঁ পদত্যাগ কৰক, সেয়েহে উপায়ন্তৰ হৈ অলিয়ে সহায় লৈছে ৰাম জন্মভূমি বিতৰ্কৰ। নিউজ ডেস্ক, ৰিষ্টাইন।